কোক কিবা আজি খুব এক্সাইটেড বহুত দিনৰ মূৰত আপোনাক পিএইচডি এনেকে আহিছো সো আই এম ৰিয়েলি ৰিয়েলি ভেৰি এক্সাইটেড কিহৰ কাৰণে ধুলি খাবলৈ ফৰ এভৰিথিং এভৰিথিং দেখিলো তাৰ পিছত বাফেলো দেখিলো আৰু সাম বুলি আমি আশা কৰিছো আৰু বস্তু দেখিম বুলি আমি বহুত কিবা কিবি দেখিলো খোৱা লোৱা হ'ল বহুত ধুনীয়া সব খালো এতিয়া আমি আকৌ মানে ছেকেণ্ড ট্ৰিপ টু সায়েন্স মিউজিয়াম আকৌ দেখা পাম অলপ পিছত এই চেনেলটো যেন লাইক কৰে ছাবস্ক্ৰাইব কৰে বেল বাটনটো টিপি দিব আমাৰ সবৰে আপডেটছবোৰ পাই থাকিব ধন্যবাদ